হেল্ল' বন্ধুসকল কি খবৰ আজি মই আপোনালোকৰ বাবে এটা ভিডিঅ' বনাইছোঁ খালী ভিডিঅ'টো পাৰ্টিকুলাৰ কিছুমান পাৰ্চনৰ কাৰণে সেইখিনি হৈছে আমাৰ যিসকল বন্ধু বান্ধৱীয়ে চাকৰি বিচাৰি আছে তেওঁলোকৰ তেনে প্ৰাৰ্থীসকলৰ বাবে মই আজি ভিডিঅ'টো বনাই আনিছোঁ যাক বহুত দৰকাৰ এটা চাকৰি বহুত চেষ্টা কৰি আছে চবেই বহুত পঢ়ি আছে বহুত কষ্ট কৰিছে কেতিয়াবা কেতিয়াবা তেওঁলোকৰ বাবে এটা চাকৰি পোৱা সম্ভৱ নহয় গতিকে মই তেওঁলোকৰ বাবে যিসকলৰ ভাগ্যৰ দুখ থাকে বহুত চেষ্টা কৰি পেলাইও ভাগ্যৰ প্ৰব্লেমৰ কাৰণে চাকৰি এটা পোৱাত অলপ অসুবিধা হৈ যায় তেওঁলোকৰ বাবে বনাইছোঁ বয়সো নিশ্চয় বহুতৰ পাৰো হৈ যোৱাৰ চান্স আছে গতিকে এইবছৰতে চাকৰি এটা আমি ল'বলৈ চেষ্টা কৰিব লাগিব গতিকে বন্ধুসকল মই বনাইছোঁ আপোনালোকৰ বাবে ভিডিঅ'টো খুব মন দি চাওক ট্ৰাই কৰক নিশ্চয় আপোনালোকৰ ভাগ্য গ্ৰহদ যদি কিবা আছে খণ্ডন হ'ব আৰু এই প্ৰচেষ্টাৰে আপোনালোকে চাকৰি এটা পাবই পাব এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি কি কৰিব লাগিব মই অতি সহজতে কৈ গৈছোঁ মই দিয়া উপায়বোৰ সদায় সহজেই থাকে আপোনালোকে কোনো চিন্তা কৰিব নালাগে এনেকুৱা একো বস্তু আপোনালোকে দূৰৰ পৰা আনিব নালাগে যিটো একেবাৰে সহজতে পাব আৰু খুব সহজভাৱে কৰিব পাৰিব যাতে আপোনালোকৰ জীৱন সুখৰ হয় মংগলময় হয় সুখ সুখ শান্তি আহে দৰিদ্ৰতা আঁতৰে তাৰ বাবে মই সদায় মোৰ ভিডিঅ'বোৰৰ জৰিয়তে আপোনালোকক নানান উপায় দি আহিছোঁ এতিয়া আপোনালোকে কি কৰিব খুব শ্ৰদ্ধাৰে ভগৱান গণেশ মূৰ্তিৰ আগত বহিব পূব ফালে মূৰ কৰি ভগৱানৰ যদি নাই আপোনালোকে স্থাপন কৰি ল'ব গণেশ ফটো হ'লেও হ'ব মূৰ্তি হ'লেও হ'ব তেওঁৰ সন্মুখত বহিব বহি পেলাই এটা বীজ মন্ত্ৰ ক'ম মই সেই বীজ মন্ত্ৰটো মাতি খুব সহজ আমি সকলোৱে জানো সেই মন্ত্ৰটো সেই মন্ত্ৰটো মাতি পেলাই আপোনালোকে সাতডাল দুবৰি ল'ব লাগিব সাতডাল দুবৰি আপোনালোকে ল'ব লাগিব আৰু ভগৱান গণেশৰ এটা মিঠাতেলৰ পেকেট লাগিব সৰু মিঠাতেলৰ পেকেট এটা হ'লেই হ'ব আৰু ঘৰত সকলোৱে থাকে খালী সদায় ব্যৱহাৰ কৰা আমি খোৱা বোৱাৰ লগত থকাখিনি নহয় বেলেগকৈ আপুনি আনি ল'ব চাকৰিৰ কাৰণে যিহেতু আপুনি কৰিব বা ভগৱানৰ নামত যিয়ে কৰে সদায় আমি শুদ্ধ বস্তুৱে কৰিব লাগে গতিকে আপোনালোকে সেইবাবে কৰিব কিন্তু মই যিটো উপায় দিম সেইটো একেবাৰে সহজ উপায় সাতডাল দুবৰি ল'ব দুবৰি আগ সৰু আগটোত তাত তিনিটা পাত থাকে সেই আগ সাতডাল ল'ব আৰু এটা মাটিৰ পাত্ৰ ল'ব মানে তামৰ পাত্ৰ হ'লেও হ'ব বা চাকি বা এনেকুৱা মাটিৰ পাত্ৰ ল'ব সাতডাল দুবৰি তাত দিব বাওঁ হাতত সেইটো লৈ পেলাই সোঁহাতে দি আপুনি মিঠাতেলখিনি তাত ঢালি তাত ঢাকি পেলাই খুব ভালদৰে আপুনি এই মন্ত্ৰটো পাঠ কৰিব ওম গম গণপতাই নম নম মন্ত্ৰটো পাঠ কৰিব তিনিবাৰ তাৰপাছতে ভগৱান গণেশক আপোনাক যি লাগে আপোনাক যি এটা চাকৰি লাগে খুব দৰকাৰ আপুনি আপোনাৰ সকলো কষ্ট কৰি ভাগ্য দুখৰ বা গ্ৰহ দুখৰ কাৰণে যি আপুনি চাকৰি এটা পোৱা নাই সেই চাকৰিটো যাতে আপোনাক লাগে তাৰ বাবে তেওঁক পূজা কৰিব তেওঁ মন্ত্ৰৰ দ্বাৰা সেই ক হেৰিখিনি দুবৰিখিনিত মন্ত্ৰৰ দ্বাৰা অভিমন্ত্ৰিত কৰি সেই দুবৰিখিনি আপুনি সেই মন্ত্ৰটো পাঠ কৰিব আৰু ভগৱানক আপোনাৰ মনৰ ইচ্ছাটো খুব ভালদৰে ক'ব খুব ভালদৰে তেওঁক ক'ব যে আপোনাক এই চাকৰিটো দৰকাৰ হৈছে তাৰপাছতে সেই দুবৰিখিনি দক্ষিণ ফালে মূৰ কৰি ঘৰ বাহিৰলৈ লৈ যাব দক্ষিণ ফালে মূৰ কৰি মাটিত পেলাই দিব ফুলৰ গুৰিত দিলেও ক'ব আৰু আকৌ পুনৰ ওম গম গণপত্যায় নম ওম গম গণপতায় নম ওম গম গণপত্যায় নম তিনিবাৰ মাটি পেলাই মাটিত পেলাই আকৌ মনৰ ইচ্ছাটো ভগৱান গণপতিৰ আগত ক'ব খুব শ্ৰদ্ধাৰে তেওঁক সেৱা জনাব আৰু ঘৰলৈ উভতি আহিব সফল হৈছে বুলি মনতে ভাৱ লৈ ভগৱানে আপোনাৰ চাকৰিটো দিবই বুলি খুব ভালদৰে মনতে ধ্যান কৰি আপুনি ঘৰলৈ উভতি আহিব এইদৰে আপুনি তিনিদিন কৰক তিনিদিন কৰাৰ পিছত আপোনাৰ হৈ যাব আৰু এমাহৰ ভাত ভিতৰত আপুনি এই চাকৰি পোৱাৰ সম্ভাৱনা বাঢ়িব পাবই আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ গতিকে বন্ধুসকল মই আজি আপোনালোকক এটা খুব সফল উপায় দিছোঁ এই উপায়টো ফ'ল' কৰি আপোনালোকৰ নিজৰ কেৰিয়াৰ বনাওক জীৱনটো সুখৰ কৰক আপোনালোকৰ মনৰ উদ্দেশ্য সফল হওক সুখ শান্তিত থাকক তাৰ উদ্দেশ্যে মই ভিডিঅ'বোৰ সদায় বনাই আহিছোঁ প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নিশ্চয় আপোনজনলৈ শ্বেয়াৰ কৰক লাইক কৰক কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰক ভাল লাগিলে নিশ্চয় লাইক এটা কৰিব বুলি আশা কৰিছোঁ ধন্যবাদ